কইছো নহয় মোৰ ছোৱালীজনী একেবাৰে চিম্পল ছোৱালী এতিয়াৰ ছচাইটিৰ কমপ্লিকেচিটা একেবাৰেই বুজি নাপায় বৰ বহল অন্তৰৰ ছোৱালী সহজতে সকলোকে আপোন কৰি ল'ব পাৰে কলৈ যোৱা মাজনী মোৰ অলপ শ্বপিং আছে পাপা ওলাই যাওঁ এখেত অনিল কাকতি মোৰ পুৰণি বন্ধু নমস্কাৰ আংকল নমস্কাৰ His son is an upcoming business entrepreneur. আমি দুই বন্ধুয়ে মিলি তোমালোকৰ বিয়াৰ কথা ভাবিছো তুমি বা আকৌ কি কোৱা মাজনী কি হ'ল কি ভাবি আছা তুমি যি ভাল দেখা তাকে কৰা বাবা মই আহিছো বাহক আংকল ঠিক আছে শুনিলে নহয় কি ক'লে তাই এতিয়া আমি হাত মিলোৱাহে কথা অ' জয়ন্ত কেনে লাগিছে কওঁ না তামাম লাগিছে আপোনাকনো কোনে সুধিছে বুঢ়া শালিকাই লেটেষ্ট ফেশ্বনৰ কথা কি জানিব হয়নে ঐ কওঁ না কেনে লাগিছে কিবাযো লৈ লোৱা না কিনো সুধি থাকা হে তোৰ কি হৈছে অ' জয়ন্ত অলপমান দিনৰ পৰা মন কৰিছো তই মনটো মাৰি থকা হৈছ অঁ হাঁহি ধেমালি কৰিবলৈ এৰি দিছে কিনো অনবৰতে হাঁহি থাকিবা পাগল নহয়তো মই হাৰিকি নাহো যদি ব'লা এতিয়া ক'তনো কিনিলো মোৰ টি চাৰ্ট চাবলৈ বাকী থাকিলেই সেইবোৰ পাছে পৰে চালে হ'ব এতিয়া ব'লা নাই এপৰা আহা মানুহী তুমি বজাৰ কৰিছা কি হ'ল হে তুমি দেখোন আমাৰ ফালে নহাই হ'লা কিবা বেয়া পাইছা নেকি আমাক নাই কাকো বেয়া পোৱা নাই ব'লা ককা তোমাৰ টি চাৰ্ট চাবলগীয়া আছে নহয় আহা তোমালোকে কথা পাতা দেই লেটেষ্ট ফেশ্বনৰ কথা আমিও গম পাওঁ টি চাৰ্ট দেখিলেই গম পাব নহয় লুঙিখনকে ভালকে পিন্ধিব নাজানে লেটেষ্ট ফেশ্বনৰ লেকচাৰ দিয়ে জয়ন্তই আকৌ আমাক বুঢ়া বুঢ়ী হৈ থাকিলে বেয়া পায় সেইকাৰণে মললৈ বজাৰ কৰিবলৈ লৈ আহিছে সিটো মোৰ চুলিত কলপো লগাই দিয়ে তেজৰ সম্বন্ধবোৰে আমাক এৰিলে কিন্তু এই জয়ন্তই আমাক ইমান বেছি মৰম দিছে তেজৰ সম্বন্ধবোৰলৈ মনতেই নপৰা হ'ল সি আমাৰ কাৰণে মানুহ নহয় ভগৱান নমৰালৈকে জীৱনটো উপভোগ কৰিবলৈ শিকাইছে আজিৰ দিনত এনে মনৰ মানুহ তুমি বিচাৰি নোপোৱা মোক নামাৰিবি সি আমাৰ কাৰণে মানুহ নহয় ভগৱান ভগৱান এজনক ইমান কেইটা কিয় মাৰিছ ই মোৰ মানিবেগটো লৈ পলাইছে চুৰি কিয় কৰ কিয় চুৰি কৰ হাত ভৰি আছে কাম কৰি খাব নোৱাৰ কাম কৰিয়ে খাওঁ হঠাতে মানুহজনী বেমাৰ হ'ল হস্পিটেলত বহুত টকা লাগে সেইকাৰণেহে চব ফাঁকি কথা বৰ একেবাৰে ছালমান খান ওলাইছে মানে বেগটো দি দে হ'ল এটা বীৰ পুৰুষসকল নিজৰ নিজৰ জেগালৈ গমন কৰক আৰে জানা এইটো ল নিজৰ মানুহজনীক বচাগৈ লাইফ পাৰ্টনাৰ এজনী পাবলৈ বৰ টান পালে কিন্তু হেৰুৱাব নালাগে ল বহুত ধন্যবাদ দাদা বহুত ধন্যবাদ